Hello viewers, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। যেহেতু এই লকডাউনত আমি সকলো ঘৰতে আবদ্ধ হৈ আছো, সেয়েহে মই ক্লাছ 12ৰ ষ্টুডেণ্টখিনি অলপমান সহায় কৰিব বুলি চেষ্টা কৰিছো। আহক আজি আমি ক্লাছ 12ৰ ফ্লেমিংগো টেক্সটবুকৰ এথিং অফ বিউটি পইণ্টটো ডিসকাস কৰো। এথিং অফ বিউটি পইণ্টটো ডিসকাস কৰাৰ আগত আমি এই পইণ্টটোৰ পয়েটৰ নামটো জানিব লাগিব, কাৰণ এক্সামত প্ৰায়ে আহে থিং অফ বিউটি পয়েটৰ নামটো লিখিবলৈ। সেইকাৰণে মই এটা আণ্ডাৰলাইন কৰিছো। এথিং অফ বিউটি জন কিজ তেখেত এজন ব্ৰিটিছ ৰোমান্টিক পয়েট হয়। তেখেতক আমি সকলোৱে নেচাৰ পয়েট বুলি জানো, আৰু সেয়েহে তেওঁ তেখেতে বেছিকৈ নেচাৰৰ ওপৰত পয়েমবিলাক লিখে। আৰু এটা কথা আমি ইয়াত জানিব লাগিব যে থিং অফ বিউটি এই পয়েমটো এই অংশটো ক'ৰ পৰা তুলি লোৱা হৈছে। এই থিং অফ বিউটি পয়েমটো ইয়াত মই এতিয়া আণ্ডাৰলাইন কৰি দিছোঁ, এণ্ডিভিয়ান এই পয়েটিক ৰোমান্স নামৰ পয়েমটোৰ পৰা তুলি লোৱা হৈছে। এই পয়েমটো হৈছে জন কিজৰ। জন কিজৰ এই পয়েমটোৰ পৰা থিং অফ বিউটি গোটেই পয়েমটো आनंद पाँव जय पा जय आनंद खंतकिया ना टाइम बाउंड नह आनंद चिरजीवन पाँव ये आनंद सदा थकने आनंद फरेभार पाँच कैसे फरेभार कैसे और यू एक समय सीमा निचना नए आज आज कई ना तैयार नए और कैसे इट्स लवलीनेस इनक्रीजेस यार जो आनंद पाँव सीट दिन दिन बाहे जा कैसे कमी ना जाए কয় কৈছে আৰু ৰেডি এ ফ্লাৱাৰি বেণ্ড টু বাইণ্ড আছ টু দি আৰ্থ
নেচাৰৰ বান্ধ পাই ৰাখে আৰু যিহেতু সকলোৱে জানো নেচাৰ নহ'লে আমি জীয়াই থাকিব নোৱাৰো নেচাৰৰ আমি ইনছেপাৰেবল হয় আৰু এই সুন্দৰ বস্তুখিনিয়ে আমাৰ জীৱনটো সুন্দৰভাৱে জীয়াই থকা প্ৰেৰণা দিয়ে বুলি কৈছে কৈছে ইয়াৰ নেক্সট লাইনত কৈছে যে স্পাইট অফ ডেছপডেন্স ইয়াত স্পাইট মানে ইনস্পাইট বুজাইছে স্পাইট অফ ডেছপডেন্স ডেছপডেন্স মানে কৈছে ডিসকমফর্ট বুঝবা হোপলেস বুঝবা হতাশা বুঝবা ডেসপন্ডেন্স মানে সেইকেইটা মেইন আপোনালোকে যেতিয়া এটা পয়েমত টান টান ৱৰ্ডবিলাক পাব সেইবিলাকৰ আপোনালোকে ইংলিছ মিনিংটো চাবই লগতে তাৰ অসমীয়া মিনিংবিলাক ওপৰতে লিখি লিখি যাব তেতিয়া যেতিয়া আপুনি পিছত আকৌ পয়েমটো আমাৰ পঢ়িব তেতিয়া আপুনি নিজে ভালকৈ বুজি পাব যদি আপুনি অসমীয়া মিনিংবোৰ ওপৰতে লিখি লিখি যায় ইয়াতে ডেছপন্ডেন্স মানে হতাশা বুজাইছে ডিছকমফৰ্ট বুজাইছে বা হোপলেছ বুজাইছে ইনহিউমেন মানে ক্ৰুৱেল বুজাইছে বা অমানসিক বুলি ক'ব লাগিব অসমীয়াত ডাৰ্ক মানে হৈছে ডেথ মৃত্যু বুজাইছে এতিয়া হৈছে যে স্পাইট অফ ডেছপন্ডেন্স যদিও আমাৰ জীৱনত হতাশা আছে বা আমি কেতিয়াবা হোপলেছ ফিল কৰোঁ কাৰণ আমি সকলোৱে জানো জীৱনটো সদায় আমি একেধৰণে আমাৰ নচলে কেতিয়াবা ভাল হয় কেতিয়াবা বেয়া হয় আমাৰ জীৱনত সকলোৰে বহুত প্ৰব্লেম আছে কেতিয়াবা বহুত হতাশা কেতিয়াবা ফিল কৰোঁ বা কেতিয়াবা বহুত হোপলেছ ফিল কৰোঁ আমি এইবিলাক আমাৰ জীৱনত আছে যদিও বা অফ দি ইনহিউমেন ডাৰ্ট অফ নবল নেচাৰ্ছ নবল নেচাৰ্ছ মানে কৈছে গুড মৰেল পাৰ্চনক কয় নবল নেচাৰ্ছ বুলি মানে ভাল মানুহক কয় কৈছে যে ইনহিউমেন ডাৰ্ট অফ নবল নেচাৰ্ছ মানে যদিও ক্ৰুৱেলভাৱে মৃত্যু হৈছে যদি কাৰ মৃত্যু হৈছে বুলি কৈছে নবল নেচাৰ মানুহৰ মানে ভাল মানুহৰ এই পৃথিৱীত মৃত্যু হৈছে যদিও কাৰণ আমি সকলোৱে জানো আজিকালি বেয়া মানুহে বেছি ভৰি পৰিছে মানুহে মানুহৰ বাবে আজিকালি চিন্তা নকৰা হৈছে আৰু বেছিকৈ আজিকালি মডাৰ্ণ মানুহে বেছিকৈ নিজক লৈ ব্যস্ত হৈ থাকে আৰু আজিকালি মানুহবোৰ বেছিকৈ বেয়াহে হ'বলৈ ধৰিছে সেইকাৰণে কৈছে যে যদিও আমাৰ জীৱনত বহুত হতাশা আছে বহুত প্ৰব্লেমছ আছে বা যদিও ভাল মানুহৰ মৃত্যু হৈছে অফ দি গ্লুমি ডেইজ মানে হৈছে অন্ধকাৰ দিন যদিও আমাৰ জীৱনত বহুতো অন্ধকাৰ দিন আহিছে অফ অল দি আনহেলথি এণ্ড অভাৰ ডাৰ্কেন ৱেজ ইয়াৰ মিনিংটো অভাৰ বুজাইছে এণ্ড অভাৰ ডাৰ্কেন ৱেজ এতিয়া এই লাইনটোত বুজাইছে পয়েটে যে ৱেষ্ট মানে আমাৰ জীৱনত গুড ৱেও হয় ভাল বেড ৱেও থাকে মানে আমাৰ জীৱনত দুয়োটাই দিশ থাকে ভাল দিশো থাকে বেয়া দিশো থাকে আমি এতিয়া কোনটো বাছি লওঁ সেইটো আমাৰ ওপৰত ডিপেণ্ড কৰে আৰু আজিকালি সাধাৰণতে দেখিবলৈ পোৱা যায় মানুহে বেছিকৈ বেড ৱেবোৰহে লয় মানে বেয়া কেবিবিলাকহে লয় বা বেয়া দিশেহে ভাল পায় কাৰণ আমি সকলোৱে জানো মানুহে বেছিকৈ প্ৰফিটৰ ফালে যাব বিচাৰে শ্বৰ্টকাট বিচাৰি ফুৰে বেছিকৈ আৰু ভাল কাম কৰিবলৈ যোৱাতকৈ মানুহে বেয়া কাম কৰি বেছিকৈ পইচা ঘটিব বিচাৰে বা বেয়া কাম কৰি সোনকালে ফেইল পাব বিচাৰে সেইকাৰণে কৈছে যে অল দি আনহেলথি এণ্ড অভাৰ ডাৰ্কেন ৱেজ যিমানখিনি বেয়া দিশ আছে বা আনহেলথি বা বেয়া দিশবোৰ আছে মেড ফৰ আৱাৰ চাৰ্চিং আৰু সেইবিলাককে আমি চাৰ্জ কৰি কৰোঁ বুলি কৈছে ভাল দিশবোৰ বিচাৰি নাযাওঁ আমি সদায় বেয়া দিশৰ ফালে বেছি ভাল খাওঁ বা বেয়া দিশবোৰ চাৰ্জ কৰি কৰোঁ বুলি কৈছে ইয়েছ ইন স্পাইট অফ অল হয় এইবিলাক চব আছে যদিও পইণ্টে কৈছে হয় আমাৰ জীৱনত দুখ আছে হতাশা আছে বা প্ৰব্লেমছ আছে বা ভাল মানুহ নাইকিয়া হৈছে বা অন্ধকাৰ দিন আহিছে বা বেয়া দিশবোৰ আমি ভাল খাইছোঁ বেয়া দিশৰ ফালে হয় ইয়েছ সেইবোৰ আমাৰ চব আছে ইন স্পাইট অফ অল পইণ্টে কৈছে এইবিলাক থকাৰ স্বত্তেও চাম ষ্টেপ অফ বিউটি মুভছ এৱে পাল পাল মানে মই আণ্ডাৰলাইন কৰি থৈছোঁ পাল মানে হৈছে ডাৰ্ক ক্লাউড ইয়াত পইণ্টে কৈছে যে কিছুমান বিউটিৰ এনেকুৱা শ্বেপ আছে কিছুমান বিউটিৰ এনেকুৱা আকাৰ আছে যোনবিলাকে মুভ কৰি নিয়ে মানে অঁতৰাই নিয়ে আমাৰ মাজৰ পৰা কি অঁতৰাই নিয়ে বুলি কৈছে কলা ডাৱৰবোৰ অঁতৰাই নিয়ে মানে আমাৰ টেনচন আমাৰ প্ৰব্লেমবিলাক অঁতৰাই নিয়ে বুলি কৈছে ফ্ৰম আৱাৰ ডাৰ্ক স্পিৰিট স্পিৰিট মানে আমি সকলোৱে জানো আত্মা বুজায় আৰু আত্মাটো ডাৰ্ক বুলি কৈছে কাৰণ মই আপোনালোকক আগতেই ক'লোঁ যে আমি বেয়া দিশে বেছিকৈ ভাল খাওঁ বেয়া দিশটো আমি বেছিকৈ ল'ব বিচাৰোঁ সেইকাৰণে পইণ্টে কৈছে যে এইবিলাক কৰি আমাৰ আত্মাটো আমি ইম্পিয়ৰ কৰি দিছোঁ মানে ডাৰ্ক কৰি পেলাইছোঁ বেয়া কৰি পেলাইছোঁ সেইকাৰণে কৈছে যে আমাৰ কলা মানে কলা যোনটো প্ৰদূষিত হৈছোঁ আত্মাটোৰ পৰা ডাৰ্ক স্পিৰিটৰ পৰা হেৰি চাম শ্বেপ অফ বিউটিয়ে বেয়া দিশবোৰ আঁতৰাই নিয়ে বুলি কৈছে আৰু সেইটো কৰি মেলি আমাৰ স্পিৰিটটো আমাৰ আত্মাটো পিয়ৰ কৰে বুলি কৈছে এতিয়া পয়েটে ইয়াৰ নেক্সট লাইনকেইটাত ইয়াৰ নেক্সট লাইনকেইটাত পয়েটে এখন লিষ্ট দিছে সেই লিষ্টখন কিহৰ লিষ্ট দিছে তেওঁৰ মতে কোনবিলাক থিং অফ বিউটি হয় তেওঁৰ মতে কোনবিলাক ধুনীয়া বস্তু হয় সেইদৰে এখন লিষ্ট আমাক দিছে মানে তেওঁৰ মতে কোনবিলাক বস্তু তেওঁ ধুনীয়া বস্তু বুলি ভাবে সেইখিনি ক'বলৈ গৈ এইকেইটা লাইন কৈছে তেওঁ কৈছে যে চাৰ্চ দি চান দি মুন তেওঁ কৈছে যে সূৰ্যটো হয় এটা থিং অফ বিউটি মুনটো হয় এটা থিং অফ বিউটি ট্ৰী চলি নিয়ক গছ যোনবিলাক ডেকাই হওক বা বুঢ়াই হওক স্প্ৰাউটিং ইজ এডিবল স্প্ৰাউটিং মানে
गए कहते हैं।